Hey guys, boring হৈছে নেকি? মই boring হৈছো, তাৰ মানে কথাটো এনেকুৱা ধৰণৰ, এই গাড়ীখন অলপমান বেয়া আছে, এনেকৈ ফুৰিব যাব পৰা নাই, সেই এটা বৰিঙৰ কাৰণ, আৰু ফ্লগ শ্লগ দিয়া নাই, আপোনালোকো বৰিং হৈছে বোলে। হেৰি কথাটো হ'ল কি, আজি এটা বস্তু বনাম, বস্তুটো হ'ল কি, দেখুৱাই আছোঁ বস্তুটো কি বনাম, অলপ জ্বলিয়ে আছে, বেকগ্ৰাউণ্ডত যি লাইট জ্বলি আছে সেয়ে মানে দেখুৱাই আছোঁ। এতিয়া কথাটো হ'ল কি, এনেকুৱা বস্তুটো সেই হেৰি এই বনাব পাৰিব, কাই বনাব পাৰিব, যাৰ মানে ইলেক্ট্ৰনিক প্ৰজেক্টৰ, সৰু সুৰা ইলেক্ট্ৰনিক প্ৰজেক্টৰ বিষয়ত মানে আৰু অলপ ইণ্টাৰেষ্ট আছে। সৰু সৰু ল'ৰাবিলাকৰ কিছুমানত থাকে, ছোৱালী বুলি নহওঁ, কিছুমান ল'ৰাত থাকে, প্ৰায়ভাগ ল'ৰাত থাকে সৰু সৰু এনেদৰে এনেকুৱা ধৰণৰ, আৰু সেইবিলাকৰ কাৰণে ইণ্টাৰেষ্টিং হ'ব, আৰু লগতে শিকিব পাৰিব, বস্তুটো বনাব পাৰিব, বঢ়িয়া ইণ্টাৰেষ্টিং, কিন্তু মানে টাইম পাছৰ কাৰণে আৰু বঢ়িয়া, আৰু লগতে এই চাই থাকক বস্তু এটা ঘৰে বানাওঁতো চাই লওক, আছোঁ লাষ্টত আৰু কিবা এটা কৈ আছোঁ ইম্পৰ্টেণ্ট, কিন্তু লাষ্টততো শুনি ল'ব। তো গাইছ বস্তুটো বনাবলৈ এনেকুৱা দুখন দাঁত বাকলা আৰু এনেকুৱা কাৰ্টুনৰ, তাৰপিছত এনেকুৱা এটা বেটাৰী, যিকোনো বেটাৰী HW লৈছোঁ মই 20 টকালৈ, আৰু এইফালে দুটা কলম, তাৰপিছত অলপ তাঁৰ লাগিব, তাৰপিছত লাগিব দুটা লাইট, লাইটকেইটা মানে ধৰ কৈ আছোঁ বাকীখিনি কিহৰ কাৰণে লাগে, দুটা লাইট লাগিব, যিকোনো যিকোনো লাইট হ'লেই হ'ল, তাৰপিছত এটা ছুইচ হ'লেও হ'ব, নহ'লেও নাই, তাৰপিছত এডাল গুণা লাগিব। তো ইণ্টাৰেষ্টিং বস্তু বনাবলৈ গৈছোঁ, তাৰপিছত চাই লওক, তাৰপিছত এনেকৈ লাইটকেইটা আপোনালোকে এডজাষ্ট কৰি ল'লে হ'ল, ফুটা কৰি কিনে তাৰপিছত ছুইচটো এনেকৈ লগাই ল'লে হ'ল কাৰ্টুনখন, মই অলপ শ্বৰ্ট কৰি দেখুৱাইছোঁ হা, মানে ভিডিঅ'টো লম্বা নহয়, তাৰপিছত মানে যিসকলে ধৰ ইলেক্ট্ৰনিকৰ লগত মানে অলপ ইণ্টাৰেষ্টিং সেইবিলাকে জানে, এনেকৈ মাইনাছ প্লাছ মিলাই ল'লে হ'ল, তাৰপিছত এনেকৈ ছুইচটোত ক্লিয়াৰ কৰি ল'লে হ'ল, তাৰপিছত বাকীখিনি দেখাই আছোঁ, আৰু ছুইচটো জ্বলিলে এনেকৈ লাইটটো জ্বলে মোৰ ৱাইৰিংখিনি মানে হৈ গ'ল আৰু, মানে যিখিনি তাঁৰৰ কাম, তাৰপিছত এনেকুৱা লাষ্টত যিডাল মাইনাছ তাঁৰ, মানে মাইনাছ তাঁৰডালৰ লগত এনেকুৱা এটা হেৰি লাগিব, এই মানে ফুটা ফুটা থকা আৰু গুণাডালৰ লগত যদি মিলে, এনেকৈ গুণাডাল লাগিলে এনেকৈ লাইট জ্বলিব লাগিব, মিলিং হ'ব লাগিব, আৰু সেনেকুৱা ধৰণৰ এটা মানে তাঁৰ হেৰি কৰি ল'ব লাগিব। তাৰপিছত এনেকৈ মই মজাকৈ আঠা লগাই ল'লোঁ, আৰু মই আঠাটো লগাবৰ কাৰণে মই গ্লুগান ইউজ কৰিছোঁ, এই গ্লুগান বহুতো জানে, বহুতো হয়তো নাজানে। তাৰপিছত এতিয়া কথাটো কি, এইটো আৰু মই এনেই বনাইছোঁ আৰু, মানে অলপ লম্বা কৰি কিছুমানে ধৰ আপোনালোকে বনাব খুজিলে কথাটোত হেৰি ল'ব পাৰিব, কাৰ্টুন এটা ল'ব পাৰিব, নহ'লে বা কিবা জামিতি টাইপৰ এনেকুৱা টাইপৰ বক্স, সৰু বক্স আছে যে সেই বক্সেদি বনাব পাৰিব, এই সৰু সুৰা বস্তু আৰু যিকোনো বস্তু দি বনাব পাৰিব। আৰু মই যিহেতু অলপ ডাঙৰ কৰিছোঁ, মোৰ গোটেইখিনি কাম হৈ গ'ল, কলম দুটা এনেকৈ গুণাডালৰ লগত ফিক্স কৰি ল'ব, যেনেকুৱা পাক দিয়ে আপোনালোকে, মই এনেই এটা সৰু পাক দিছোঁ, তাৰপিছত এনেকৈ কলম দুটা ফিক্স কৰি ল'লোঁ, এতিয়া আঠাটো লগাই লওঁ কলমকেইটাত, আৰু মই শ্বৰ্ট কৰি দেখুৱাইছোঁ হা, মানে ৱাইৰিংখিনি দেখুৱা নাই, ৱাইৰিংখিনি জানে আৰু যিখিনি মানে ইলেক্ট্ৰনিক প্ৰজেক্ট, বেটাৰীটোৰ লগত এডাল তাঁৰ, বেটাৰীটোৰ মাইনাছডাল মানে হেৰি এই গুণাডালত আহিব, তাৰপিছত প্লাছডাল আৰু গুণাডালো সেইটো ফালে যাব, আৰু ছুইচটোৰ লগত প্লাছডালৰ লগত কানেক্ট কৰি দিছোঁ আৰু, তাৰপিছত এনেকৈ মোৰ বস্তুটো তৈয়াৰ হৈ গ'ল। বস্তুটো কি হ'ল আপোনালোকে এতিয়া শুনক, দুটা লাইট দিছোঁ, এই দুটা লাইট আৰু এইফালে ছুইচটো, এতিয়া কথাটো হ'ল কি, এই যিডাল গুণাডাল দিছোঁ আমি, এই গুণাডালত মানে এই ছুইচটো অন কৰিলে হা, এই গুণাডালত মানে লাগিলে মানে আউট হ'ব হা, গুণাডালত মানে অলপমানো মানে নলগাকৈ একদম সেইটো পাৰলৈ লৈ যাব লাগিব, এইটোৱে হ'ল গেমখন। এতিয়া আপোনালোকে জানিলে এতিয়া মই কি বনাইছোঁ, গেম এখন বনাইছোঁ, আৰু গুণাডালত লাগিলে আউট, গুণাডালত নলগাকৈ এনেকৈ লৈ যাব লাগিব, আৰু চকুৰ পৰীক্ষাৰ দৰে আৰু, আপোনালোকে চাওক মই এতিয়া খেলোঁ, তো আপোনালোকে চাই থাকক মই কেনেকৈ খেলোঁ, এইফালে এনেকৈ মানে গুণাডাল যিটো ফুটা এটা আছে গুণাডালৰ লগত মানে গুণাডালতকৈ মানে 3 গুণমান হ'ব ডাঙৰ আৰু, তথাপি সেনেকৈ মানে লৈ যাব লাগিব, চকুৰ পৰীক্ষাৰ দৰে হৈ যায় কথাটো, আৰু গেমো এখন ইণ্টাৰেষ্টিং আৰু মানে টাইম পাছৰ কাৰণে ভাল, আৰু এনেকৈ গুণাডাল গুণাডাল মানে মানে সেইডাল টাছ হ'ব নালাগিব, টাছ হোৱাৰ লগে লগে লাইটটো এই লাইটটো জ্বলিছে মানে আউট হৈ গ'লোঁ আৰু, আৰু মানে মানে কথাটো এনেকুৱা ধৰণৰ হ'ল, মানে গুণাডাল অলপমানো মানে নালাগাকৈ একদম সিটো পাৰলৈকে লৈ যাব লাগিব, তেতিয়া মানে গেমখন জিতি যাম আৰু। তো এইখানে হ'ল এখন মানে হোম মেড গেম আৰু, আৰু মোবাইলত যদি নেট নহ'লে বা মোবাইল নাথাকিলে আৰু এনেকুৱা ধৰণৰ গেম চেম খেলিব পাৰিব আৰু কথাটোত, ইণ্টাৰেষ্টিং আৰু, সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলি থাকিব টাইম পাছ আৰু, ধৰ মোবাইল গেম খেলাতকৈ এইবিলাক গেম খেলিব পাৰিব আৰু, এই তো সেয়ে আৰু মানে কথাটো এনেকুৱা ধৰণৰ হ'ল যে কোনোবাই যদি সঁচাকৈ যদি বনাব খুজিছে আৰু যে বনাব আৰু তেওঁ, তেতিয়াহ'লে মই মানে ধৰ এইটো ভিডিঅ'টোত আৰু দেখা ভালকৈ গম নাপাব আৰু, কেনেকৈ মই কানেকশ্যনখিনি কৰিলোঁ বা কেনেকৈ বনালোঁ ভালকৈ বুজি নাপাব পাৰে, তো তেওঁক মই মানে ইনষ্টাগ্ৰামত মেছেজ দিব, ইনষ্টাগ্ৰামত মোৰ নাম আছে BTIPLIJIT B3IJIT, তো তাতে মোক মেছেজ দিব, মোক গোটেইখিনি ফৰ্মুলা কেনেকৈ বনায় কেনেকুৱা কি গোটেইখিনি কৈ দিম মই তাতে, একদম টেনশ্যন নল'ব, তো যদি বনাব খোজে মই কৈ দিম। তো বুঢ়াকৈ ছুইচ টুইচ দি ল'লোঁ, লাইট জ্বলি আছে, একবাৰ গেম খেলাম। এতিয়া কথাটো হ'ল কি, আজিৰ কাৰণে ভিডিঅ'টো এইটোৱে আছিল, আজিৰ ভিডিঅ' আৰু লগতে
ভিডিওটো চাই কেনে লাগিলে সেইটো ক'ব, আৰু লগত যদি ভাল লাগিল ক'ব, আৰু যদি কিবা যদি এনেকুৱা ধৰণৰ যদি ভিডিঅ' লাগে দিব পাৰিম, কিন্তু মই মাহত এটা হ'লেও এনেকৈ দিব পাৰিম, লগতে ভাল লাগিল যদি ক'বি, আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ চব কিছু কৰি দিবি, আৰু লগতে যদি একমাহ বা দুই মাহৰ ভিতৰত যদি 1K ছাবস্ক্ৰাইবাৰ হয় তো বস্তুটো মই কিভাৱে কৰিম, কিভাৱে এতিয়া কেনেকৈ কৰিম সেইটো পাছত ক'ম। 1K ছাবস্ক্ৰাইবাৰ হ'লেহে এতিয়া কথাটো হ'ল কি, 1K ছাবস্ক্ৰাইবাৰ যদি হয় এই দুই মাহৰ ভিতৰত তেতিয়াহ'লে মই এইটো কিভাৱে কৰিম। তো আজিলৈ এইখিনিয়ে, যাব যাৰ চাই ৰাখিব নালাগে, মই নৰো যা ইয়াৰ পৰা একেলগে যাব লাগিব, ধেমালি নহয় বস্তুটো এনেকুৱাই আৰু। এমাহৰ ভিতৰত যদি 1K ছাবস্ক্ৰাইবাৰ হয় তেতিয়াহ'লে মই এইটো কিভাৱে কৰিম আপোনালোকক দিম, য'তে কি নহওক আপোনাৰ ঘৰত, অসমৰ য'তে কি নহওক মই ঘৰত যাই দিম। বাই বাই।